Aroma of North East Kitchen ot apnalukok swagatam janaisu moi aji apnalukok jatilaur logot tonha misa masor lubhoniyo bhaji ekhonor recipe ta dekhabolaisu asha korisu apnaluke recipe tu bhal pabo etia ahoksun video tu sam misa masor ei huswadu bhaji khonor babe amak lagibo misa mas jatilau alu bilahi piyas kesa jolokia dhoniya mitha tel kuta jira ukan jolokia tespat nimokh Seni, Halodi, Zolokiaguri, Ziraguri, Aru, Korom Mosola. Protomote, Karahit Proizin Mutta Teldi, Telkini Haldore, Korom Hubulu, Tibolagibo. Telkini Korom Hule, Nimoharu Halodi Hanilua Misamas Ketadi, Hamaino, Pazilo Bolegibo. Monkoribo, Masketa Borbisi Homo Pazibonalaga, Hamaino Pazilole, Huizabo. মিছা মাছকেইটা ভজা হৈ গৈছে এতিয়া প্লেট এখনত নমাই থব লাগিব ভাজিখন ৰান্ধিবৰ বাবে আপোনালোকে নিজৰ হিচাপত তেল লব পাৰিব মই মিছা মাছ ভাজি ৰৈ যোৱা তেলখিনিতে ভাজিখন ৰান্ধিব লৈছো এতিয়া গৰম তেলখিনিত তেজপাত শুকান জলকীয়া আৰু গুটা জিৰাৰ ফুৰণ দিব লাগিব এতিয়া কুটি লোৱা পিয়াজ আৰু কেঁচা জলকীয়াখিনি দি অলপ সময় ভাজিব লাগিব জলকীয়া আপোনালোকে জলা যিমান খাব পাৰে সেই হিচাপত দিলে ভাল হয় পিয়াজখিনি ৰঙচুৱা হবলৈ ধৰিছে এতিয়া গৰম মছলাখিনি দি ভালদৰে লৰাই দিব লাগিব এতিয়া হৰু হৰুকৈ কাটি লোৱা আলুখিনি দি লৰাই দিব লাগিব এতিয়া জাতিলাওখিনি দি প্রয়োজন মতে নিমখ আৰু হালধি দি ভালদৰে লৰাই ঢাকি দিব লাগিব লাউ শিংৰি অৰ্থাৎ লাউৰ লগত ৰন্ধা মিছা মাছৰ এই ব্যঞ্জনখন বেংগলীসকলৰ অতিকে জনপ্ৰিয় মিছা মাছৰ ৰেচিপি হয় কিয় জনপ্ৰিয় হয় ইয়াৰ সোৱাদ এবাৰ লৈ চালেহে গম পোৱা যায় আপোনালোকেও এই ভাজিখন ৰান্ধি এবাৰ সোৱাদ লৈ চাবচোন প্রায় 5 মিনিট মান সময়ৰ পিছত ভাজিখন ভালদৰে লৰাই আকৌ ঢাকি দিব লাগিব মাজে মাজে লৰাই জাতিলাওখিনি প্ৰায় 10 মিনিট মান সময় ভজা হৈ গৈছে এতিয়া হৰুকে কাটি লোৱা বিলাহীখিনি দিব লাগিব এতিয়া চেনি জলকীয়া গুড়ি আৰু জিৰা গুড়িখিনি দি ভালদৰে লৰাই ঢাকি দিব লাগিব চেনি দিয়া নিদিয়াটো আপোনালোকৰ নিজৰ ইচ্ছাৰ ওপৰত কথা ভাজিখন অলপ সময় ভজাৰ পিছত আলু এডোখৰ ভাঙি চোৱা হৈছে আলু দুখৰ বৰ ধুনীয়াকৈ সিজি গৈছে এতিয়া ভাজি থোৱা মিছা মাছখিনি দি ভালদৰে লৰাই ঢাকি দিব লাগিব আপোনালোকে মন কৰিব এই ভাজিখনত পানী দিয়া নাই আৰু পানী দিবও নালাগে মাজে মাজে ভাজিখন লৰাই আকৌ ঢাকি দিব লাগিব প্ৰিয় দৰ্শক আপোনালোকে যদি এতিয়াও মোৰ চেনেল এৰোমা অফ নৰ্থ ইষ্ট কিচেনক ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটো টিপি দিব তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ন'টিফিকেশ্যন মই ভিডিঅ' পোষ্ট কৰাৰ লগে লগে আপোনালোকে পাই যাব লাউৰ লগত মিছা মাছখিনি প্ৰায় 10 মিনিটমান সময় ভজা হৈ গৈছে এতিয়া কুটি লোৱা ধনিয়া পাতখিনি দি ভালদৰে লৰাই দিব লাগিব জাতিলাওৰ লগত ৰন্ধা মিছা মাছৰ ভাজি প্ৰস্তুত হৈ গৈছে এতিয়া গেছৰ জুই নমোৱাই দিব লাগিব
এতিয়া গরমে গরমে ভাতর লগত জাতিলাউর লগত ঠন্ডা মিছা মাছৰ ভাজি পৰিবেশন কৰিব পাৰিব এই ভাজিখন খাবলৈ বৰ সোৱাদ হয় আপোনালোকেও কেতিয়াবা এনেদৰে ৰান্ধি খাই চাবচোন প্ৰিয় দৰ্শক আপোনালোকৰ যদি মোৰ এই ভিডিওটো চাই ভাল লাগিছে তেনেহলে লাইক আৰু কমেন্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব এনে ধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅলৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছো আজিলৈ আহক ধন্যবাদ